মুসলিমদের খিলন জিয়া হতে হলে বন্ধ করতে হবে দুই তিনটে বিয়ে দুই তিনটে বিয়ে বন্ধ করতে হবে বাল্য বিবাহ বন্ধ করতে হবে সন্তানদের ডাক্তার ইঞ্জিনিয়ার বানাতে হবে ধুবরিতে আজমল হারলে আর রকিবুল জিতলে খুশি হব রাজ্যে তেরোটি কেন্দ্রে জিতবে বিজেপির মিত্র জোট বললেন মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা নমস্কার আপনারা দেখছেন নববর্তা টুডে সঙ্গে আছি আমি সুস্মিতা মুসলিমদের একাধিক বিয়ে বাল্য বিবাহ বন্ধ করে ছেলে মেয়েদের ডাক্তার ইঞ্জিনিয়ার বানানোর পরামর্শ দিলেন মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা নির্বাচনে প্রস্তুতি নিয়ে গতকাল বিজেপির মুখ্য কার্যালয়ে অনুষ্ঠিত বৈঠক সাংবাদিকদের এই কথাই শোনালেন তিনি বললেন মুসলিমদের খিলঞ্জিয়া হতে হলে বন্ধ করতে হবে একাধিক বিয়ে মুসলিমরা যদি খিলঞ্জিয়া হওয়ার চেষ্টা করে তাহলে আপত্তি নেই এবার অসমে তেরোটি কেন্দ্রে বিজেপি জোটে জয় হবে বলে মন্তব্য করে বলেন ধুপড়ি কেন্দ্রে আজমল হাল্লি মঙ্গল এজন্য তিনি কংগ্রেস প্রার্থী রকিবুল হোসেনকে আগাম শুভেচ্ছাও জানান তিনি बार तक सामन होता है और वो सामन को रेस्पेक्ट नहीं करता है मतलब मतलब क्या है मतलब मैं गिरफ्तारी को खुद निमंत्रण दे दिया हूँ अगर आप पहला सामन में ही सला जाता था शायद आप गिरफ्तारी नहीं होता था आपने नहीं किया मतलब आप गिरफ्तारी को आपने खुद आमंत्रण किया है कि आओ मुझे गिरफ्तार करो सर करोड़ আছাম মে হাণ্ড্ৰেড কনষ্টিটুৱেঞ্চি মতলব আছাম কা বিধানসভা কৈ লোকসভা কা হাণ্ড্ৰেড নেহি আছাম কা হাণ্ড্ৰেড বিধানসভা মই দৌৰা কৰোঁগা চাওক বি পি এফৰ লগত এনেকুৱা কথা মইতো ব্যক্তিগত পতা নাই ৰাজহুৱাভাৱেই কৈছোঁ যে য'ত য'ত এই দুটা সমষ্টিৰ বাহিৰত বি পি এফৰ সমৰ্থক আছে তেওঁলোকে বিজেপিক ভোট দিয়ক কিন্তু কোকৰাঝাৰো বা দৰং ওদালগুৰিলৈ আৰু তেওঁলোকৰ লগত আলোচনাৰ কথা নাই কাৰণ তেওঁলোকেও কেণ্ডিডেট দিছে আমিও কেণ্ডিডেট দিছোঁ কিন্তু আজি ধৰক বহুত বড়ো মানুহ কাৰ্বি আংলংত আছে নগাঁৱত আছে লখিমপুৰত আছে য'ত বি পি এফৰ কেণ্ডিডেট নাই তাত বি পি এফে আমাক সহায় কৰিব পাৰে যদি তেওঁলোকে ভাবে আমিতো সকলোকে নিমন্ত্ৰণ জনাইছোঁ কিন্তু অসমত প্ৰধানমন্ত্ৰী ডাঙৰীয়া গৃহমন্ত্ৰী ডাঙৰী ইতিমধ্যে তেওঁলোকে এটা ৰাউণ্ড কৰি থৈ গৈছে সেইকাৰণে এতিয়া কিমান আমাক সময় দিব পাৰে সেইটো আমিতো তেওঁলোকক চৈধ্যটা সমষ্টিতে প্ৰধানমন্ত্ৰী ডাঙৰীয়া আৰু গৃহমন্ত্ৰী ডাঙৰীয়া আৰু নাড্ডা ডাঙৰীয়াক আমি অসমৰ চৈধ্যটা সমষ্টিতে আমন্ত্ৰণ কৰিছোঁ বা তেওঁলোকে কিমান সময় দিব পাৰে এইটো তেওঁলোকৰ ওপৰত কথা এটাটো থাকিব পোনজিকে কংগ্ৰেছো জিকিব পাৰে ইউ ডি এফো জিকিব পাৰে ধুবুৰীলৈ মই যাম গোলোকগঞ্জত যাম এবাৰ কাৰণ মোৰ বিধানসভাৰ কাৰণে এইটো ইম্পৰ্টেণ্ট গোলোকগঞ্জ আৰু বিলাচীপাৰাত মই যাম পাঁচটা সমষ্টি আছে তাৰ চাৰিটাৰ মনোনয়নত মই থাকিম এটাত মই নাথাকোঁ কিন্তু কোনটোত নাথাকোঁ কোনটোত থাকিম এতিয়া ঠিক হোৱা নাই সভাপতি মহোদয়ে এইটো ঠিক কৰিব